হেল্ল' গাইজ, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। কিন্তু মই ভাল নাই। মই আজি ওলাই আছো, য'ত আছিলো আমি তাত থাকিবলৈ বহুত প্ৰব্লেম হৈছে। আপোনালোকেতো গমেই পায় মানুহবিলাক কেনেকুৱা পিছা কৰি আছে। তো সেইকাৰণে আজি ব্লগটো চাই থাকিব, আমি ক'ত কেনেকে গৈ আছো আপোনালোকক সকলোকে শ্বেয়াৰ কৰিম। আৰু আমি এতিয়া ইয়াৰ পৰা যাবলৈ ওলাইছো, ইয়াতো প্ৰব্লেম হৈ আছে, বহুত বহুত বেছি প্ৰব্লেম হৈ আছে। আপোনালোকে ব্লগটো স্কিপ নকৰাকৈ শেষলৈকে যাব। এই পৃথিৱীৰ মানুহবিলাক কি কথা ক'ম আৰু, যিখিনি মানে ক'বলগীয়া মোৰ ভাষা নাই আৰু। কি ইমান মানে পিছত পৰিছে মানুহবিলাক। আপোনালোকক গৈ পেলাই মই অতি সোনকালে শ্বেয়াৰ কৰি আছো। মই এতিয়া ওলালোঁ যাব কাৰণে, য'ত আছিলোঁ ইয়াৰ পৰা, আৰু গৈ পেলাই মই আমি সকলো কথা আপোনালোকক কি হৈছে নহৈছে গোটেইখিনি কথা আমি বিৱৰণ কৈ আছোঁ। কোনখন ট্ৰেইন বুজি পাই নোৱাৰিছোঁ, কোনখন ট্ৰেইনত উঠি যাব লাগিব, টাইমো নাই, কি কৰিম উপায় নাই। ফাইনেলি ট্ৰেইনত উঠিবলৈ সময় হ'ল আৰু এতিয়া উঠিম আৰু যাম। ট্ৰেইন আহি আছে অলপ সময় পাছত। ট্ৰেইনত উঠিলোঁ, ফাইনেলি ট্ৰেইনত উঠি গৈ আছোঁ। বেটেৰী ৰিক্সাৰ পৰা নামি চিধা গৈ পেলাই পালোগৈ মৃত্যুঞ্জয় মন্দিৰ। মৃত্যুঞ্জয় মন্দিৰলৈ যোৱা এটা আশা আছিলে, বহুত হেঁপাহ। আৰু তাৰপাছতো আমাৰ গুৱাহাটীত বহুতখিনি প্ৰব্লেম হৈ আছিলে, আমি তাৰ পৰা আঁতৰিও আহিলোঁ একচুৱেলি। আৰু নগাঁৱত মোৰ বান্ধৱী এজনী আছিলে, তাইৰ ঘৰতে থাকিবলৈ আহিলোঁ। আৰু যিহেতু থাকিবলৈ আহিছোঁ, ভাবিছোঁ আৰু মৃত্যুঞ্জয় মন্দিৰত নগ'লেতো নহ'ব, তালৈকে যাওঁ, ব'লাচোন গৈ মৃত্যুঞ্জয় মন্দিৰৰ পৰা আহোঁগৈ বুলি আমি সকলোৱে আহিলোঁ। আহি পেলাই মৃত্যুঞ্জয় মন্দিৰত আহি ঢেৰ ভিডিঅ' বনালোঁ, ৰিলচ বনালোঁ। তাৰপাছতে আমি উভতি ঘৰলৈ গ'লোঁ। তো আজিৰ ভিডিঅ'টো ইমানলৈকে, নেক্সট ব্লগত লগ পাম।